সকলৰ পৰিস্থিতি বুজ লৈ মন্ত্রী গৰাকীয়ে কলাজল লৈ ঠিকৰে মঠাউৰি বা গাৰ্ডৱাল নিৰ্মাণৰ ব্যৱস্থা লোৱা হ'ব বুলি মঠ পোষণ কৰে আৰু বান পৰিস্থিতি স্বাভাৱিক নোহোৱালৈ তিনি দিনৰ মূৰে মূৰে সাহায্য প্ৰদান কৰাৰ আশ্বাস প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। এতিয়া মই বাইহাটা চাৰিআলি কলাজল কমলপুৰ ৰেভিনিউ চাৰ্কুলৰ আণ্ডাৰত আছোঁ। ইয়াতে প্ৰায় তিনিদিন ধৰি পানী ৰাস্তাটোৰ পৰা মানুহৰ ঘৰ দুৱাৰ বুৰি আছে। আজি অলপ কমিছে, মই এতিয়া গম পাইছোঁ চাৰ্কল অফিচাৰ এছ ডিঅ'ৰ পৰা, আৰু আমি ৰিলিফ দি থাকিবলৈকে আমি দি আছোঁ। আজি পাইছে, মানে পানী থকালৈকে আমি ৰিলিফ দি থাকিম। ফাৰ্ষ্ট ফেজটো হৈছে, আমি ছেকেণ্ড ফেজটো ৰিকুৱেশ্যন দিবলৈ কৈছোঁ চাৰ্কল অফিচাৰ। আমি চাউল দাইল নিমখ তেল যি দিব লাগে আমি ৰাইজৰ যাতে অসুবিধা নহয় সেইখিনি হ'ব। আৰু লগতে আমি প্ৰায় 5000 টকা হৈ যায় কাপোৰ কানি আৰু বাচন বৰ্তনৰ কাৰণে এটা পইচা দিওঁ, ইউটেনচিল। সেইটো ৰাইজে যাতে এই সময়তে পায় আমি চাৰ্কল অফিচাৰ এছেছমেণ্ট কৰি আমি এইবিলাক অনলাইন DBT কৰি দিওঁ। আমি গভৰ্ণমেণ্টলৈ যোৱাৰ লগে লগে আমি একেদিনাই আমি সেইখিনি তেওঁলোকক আমি DBT চিষ্টেমত ডাইৰেক্ট বেংক ট্ৰেঞ্চফাৰ হৈ যাব, সেইখিনি একো প্ৰব্লেম নাই। গতিকে এতিয়া কথা হ'ল যে আমি ইয়াতে ৰাইজে কৈ আছে এখন মঠাৰী লাগে বা ইয়াতে এখন RCC বান এটা লাগে, প্ৰতিবছৰে এনেকুৱা ধৰণৰ এতিয়া হৈ আছে। গতিকে এইখিনি আমি মাননীয় মুখ্যমন্ত্ৰীৰ লগত কথা পাতিব লাগিব আৰু ইয়াতে ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ আৰু স্থানীয় বিধায়ক আমি বহি আমি কথাখিনি পাতিব লাগিব, যাতে এটা পাৰ্মানেণ্ট চলিউশ্যন হ'ব লাগে। কাৰণ পানীটো বঢ়াটো এইটো আজি নতুনকৈ এই অঞ্চলত ক্ষতি হৈছে যথেষ্ট। গতিকে এইখিনি আমি ৰোধ কৰিব লাগিব আৰু আজিৰ তাৰিখত আমি 12খন জিলাত এনেধৰণৰ পানী হৈ আছে।